বিভিন্ন প্ৰান্তত বৰ্তমান সময়ত প্ৰতিবিধ সামগ্ৰীৰে মূল্য বৃদ্ধি হৈছে আৰু ইয়াক লৈ চৰকাৰৰ একচন ইতিমধ্যে আৰম্ভ হৈছে আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ তৰফৰ পৰা এটা কথা কৈ দিয়া হৈছে আপোনাৰ পৰা যদি খুচুৰা ব্যৱসায়ে অধিক দাম লৈছে তেওঁলোকৰ তথ্য লওক কেছ মেমো লওক আৰু চৰকাৰক গুচৰ দিয়ক এনে ব্যৱসায়ী গ্ৰেপ্তাৰ কৰি চৰকাৰে জেললৈ প্ৰেৰণ কৰিব জনাইছো টাইম এইট বিগ ব্ৰেকিং এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰটো অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে চৰকাৰৰ অভিযান আৰম্ভ হৈছে মূল্য বৃদ্ধিক লৈ জনতা কুঙা হোৱাৰ পিছতেই একচন মুডত আহিছে চৰকাৰ হিচাপতকৈ যদি অধিক দাম লয় তেনে ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰা হ'ব চৰকাৰৰ বৃহৎ ঘোষণা সা সামগ্ৰী ক্ৰয় কৰোঁতে আপোনালোকে কেছ মেমো সংগ্ৰহ কৰক আৰু এই কেছ মেমোৰ জৰিয়তে আপোনালোকে অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে এজাহাৰ দিব লাগে 30 টকাৰ ঠাইত যদি 50 টকা লৈছে এজাহাৰ দিয়ক এনে ব্যক্তিক গ্ৰেপ্তাৰ কৰা হ'ব কেৱল গ্ৰেপ্তাৰ কৰাই নহয় এনে ব্যক্তিক জেললৈ প্ৰেৰণ কৰা হ'ব আজি যোগান মন্ত্ৰী ৰঞ্জিত দাসৰ তৰফৰ পৰা ৰাজ্যবাসীলৈ বিশেষ আহ্বান জনোৱা হৈছে প্ৰতিগৰাকী ব্যক্তিয়ে যেতিয়া বজাৰলৈ যায় সামগ্ৰী ক্ৰয় কৰে কেছ মেমো লওক কিয়নো পাইকাৰী মূল্য আৰু খুচুৰা মূল্যৰ মাজত আকাশ পাতাল পাৰ্থক্য হৈছে গুৱাহাটীত ইতিমধ্যে অধিক দাম লোৱা খুচুৰা ব্যৱসায়ীৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হৈছে আপোনাৰ অঞ্চলতো যদি ব্যৱসায়ীয়ে আপোনাৰ পৰা অধিক দাম লৈছে তেতিয়াহ'লে তাৰ তথ্য লওক কেছ মেমো লওক তাৰ তথ্য চৰকাৰক দিয়ক তেনে ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰিব চৰকাৰৰ তৰফৰ পৰা ৰাজ্যৰ জনতালৈ আহ্বান কৰা হৈছে যে এই তথ্য সংগ্ৰহ কৰি আমাক জনাওক আমি একচন ল'ম এটা ডাঙৰ খবৰ মূল্য বৃদ্ধিক লৈ চৰকাৰৰ বৃহৎ পদক্ষেপ কৈছে যদি ৰাইজ সজাগ নহয় সচেতন নহয় জনতাক একাংশ অসাধু ব্যৱসায়ীয়ে ঠগি থাকিব আৰু এই কথা কেতিয়াও সহ্য কৰা নহ'ব অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে চৰকাৰে অভিযান আৰম্ভ কৰিছে পাইকাৰী বজাৰত যদি কোনো এটা সামগ্ৰীৰ দাম 30 টকা আৰু খুচুৰা বজাৰত যদি ইয়াত 50 টকা লৈছে অৰ্থাৎ হিচাপতকৈ যদি অধিক দাম লৈছে তেনেকুৱা খুচুৰা ব্যৱসায়ীক চৰকাৰে গ্ৰেপ্তাৰ কৰিব গুৱাহাটীত একচন ইতিমধ্যে আৰম্ভ হৈছে গতিকে যিসকলে এই বাতৰি চাই আছে আপোনালোক বজাৰলৈ যাওঁতে যি সামগ্ৰীয়ে ক্ৰয় নকৰে তাৰ কেছ মেমোখন দোকানৰ পৰা সংগ্ৰহ কৰক চৰকাৰে কৈছে যে জনতাই আমাক সহযোগ কৰক আমি একচন লওক সেই কেছ মেমোখন সংগ্ৰহ কৰি তাৰ তথ্য আৰক্ষীক দিয়ক জিলা প্ৰশাসনক দিয়ক চৰকাৰক জনাওক তেনে ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰা হ'ব কিয়নো পাইকাৰী মূল্য আৰু খুচুৰা মূল্যৰ মাজত আকাশ পাতাল তফাত আহিছে পাৰ্থক্য হৈছে গুৱাহাটীত ইতিমধ্যে ব্যৱস্থা লোৱা হৈছে অত্যাধিক দাম লোৱা খুচুৰা ব্যৱসায়ীৰ ওপৰত আৰু ৰাজ্যৰ আন প্ৰান্ততো একচন আৰম্ভ হ'ব মন্ত্ৰী ৰঞ্জিত দাসৰ তৰফৰ পৰা এই মুহূৰ্তত জনতালৈ আহ্বান কৰিছে জনতাৰ পৰা সহায় বিচাৰিছে আৰু যিসকলে এই বাতৰি চাই আছে আপুনি যদি বজাৰলৈ যায় বা আপোনাৰ পৰিয়ালৰ কোনো ব্যক্তি যদি বজাৰলৈ যায় সেই তথ্য সংগ্ৰহ কৰক কেছ মেমো লওক পইচা দিয়াৰ পিছত আৰু এই কথা জিলা প্ৰশাসনক জনাওক চৰকাৰক জনাওক তেওঁলোকে একচন লৈ খুচুৰা ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিব আমাৰ লগত মন্ত্ৰী ৰঞ্জিত দাসৰ মন্তব্য আছে মন্তব্য আপোনালোকক দেখুৱাই লোৱাৰ চেষ্টা কৰিছোঁ আজি কিছুদিন আগতে আমাৰ ফুড এণ্ড চিভিল চাপ্লাই বিভাগে গুৱাহাটীৰ কেইখনমান দোকানত ছাডেন ভিজিট কৰি পেলাই তেওঁলোকৰ পৰা কেছ মেমো লৈছিলে আৰু তেওঁলোকক ইতিমধ্যে বিহিত ব্যৱস্থা কৰা হৈছে যিসকল খুচুৰা ব্যৱসায় কাৰণ পাইকাৰী মূল্যত তাৰমানে দাম বাঢ়া নাই কাৰণ তাত পাইকাৰী মূল্যত তাতে ফলকখন লিখাই থাকে কিমান মাল মজুত আছে কিমান দাম আছে খুচুৰাসকলে যিসকলে এনেকুৱা ব্যৱস্থা লৈছে গতিকে তেওঁলোকে আগন্তুক দিনত যিসকল আজি ধৰক পাইকাৰী মূল্যতকৈ তেওঁলোকে 1 টকা বা 2 টকা বেছি ল'ব পাৰে পাৰ কিলো তাতকৈ অতিৰিক্ত যিসকলে লৈছে মই নাগৰিকসকলক আহ্বান জনাওঁ তেওঁলোকে কেছ মেমো তেওঁলোকে হেৰি কৰক তেওঁলোকে লওক আৰু কেছ মেমো লৈ পেলাই ঠিক ডাইৰেক্ট আহি যাওক থানালৈ আহি যাওক আৰু FIR লজ কৰক অট'মেটিকলি তেওঁলোকে জেলত যাব কাৰণ কিয় আজি না ছাডেন ভিজিট প্ৰয়োজন আছে নাগৰিকৰো সজাগতা প্ৰয়োজন আছে কাৰণ কিয় নাগৰিকক যদি কয় এইটো 50 টকা বুলি 50 টকা কেলেই লয় এইটো কাৰণ কিয় যিটো আমাৰ মানে পাইকাৰী আজিৰ তাৰিখত ফেঞ্চি বজাৰতে হওক বা অন্য ঠাইত পাইকাৰী ফলকখন লিখা আছে তাত ফলকখন তাত যদি লিখা আছে 32 টকা যদি পাৰ কুইণ্টেল লিখা আছে তাৰমানে 32 টকা চাউলৰ দামটো তাতে যদি আমি যদি 1 টকা বা 2 টকা হয় 34 টকা হ'ব পাৰে কিন্তু 45 টকা যদি লয় আৰু যদি কাষ্টমাৰে মই নিজে কাষ্টমাৰ পঠাইছিলোঁ মই নিজে তেনেকুৱা এটা ল'ৰা পঠাইছিলোঁ পঠোৱাৰ পিছত মই তোক ক'লোঁ কি তুমি ক'বা যে চাউলটো তুমি তাৰ পৰা কিনি আনিবা আৰু এখন মই ৰচিদ লৈ আনিবা আৰু ৰচিদ লৈ অনাৰ পিছত মই ব্যৱস্থা কৰিছোঁ গতিকে তেনেকৈ মই প্ৰত্যেকজন দোকান যাব নোৱাৰোঁ প্ৰত্যেকজন নাগৰিকে যদি কেছ মেমো যদি লয় তাত ৰেটটো লিখাই থাকিব তেতিয়া আমি একচনটো ল'ব পাৰোঁ বা আমাৰ আৰক্ষী হওক বা আমাৰ জিলা প্ৰশাসনে একচনটো ল'ব পাৰে গতিকে মই সদাশ ৰাইজক মূল্য বৃদ্ধি ৰোধ কৰাৰ ক্ষেত্ৰত এইখিনি সহযোগ কৰাৰ কাৰণে আহ্বান জনাইছোঁ কাৰণ খুচুৰাসকলত যিটো দাম লৈ আছে সেই দামটো অত্যাধিক লৈ আছে আৰু সেইটো ৰাইজে নিজে সচেতন হ'ব লাগিব নহয় নহয় আমি ৰাইজেও দায়ী আমাৰ ৰাইজেও দায়ী কাৰণ কিয় এতিয়া আপোনাৰ দোকানৰ পৰা আপুনি যদি 50 টকা কয় মই যদি কোনো বাৰ্গেনিং নকৰোঁ
পাইকারিত কিনি আছে আপনি 30 টাকা, পাইকারিত 30 টাকা কিনি অনার পিছত আপনি 50 টাকা যদি মই যদি কিনি লোক, তো সেইটোতো নিয়ম নহয় যে মই সেইকাৰণে আপোনালোকে কেশমাৰখন ল'ব লাগিব। মই যদি কেশমাৰখন নলওঁ, মই যদি 50 টকা দি আহোঁ, দি আহি পেলাই মই ঘৰত যদি কওঁ যে মূল্যবৃদ্ধি হ'ল 20 টকা বাঢ়িলে, তো এই ক্ষেত্ৰততো চৰকাৰক সহযোগ কৰিব লাগিব, কাৰণ চৰকাৰখনতো ৰাইজৰ কাৰণে, গতিকে ৰাইজে এই সহযোগ কৰিব লাগিব। মই নিজে 3টাই আমি মাল পাৰ্চেচ কৰি পেলাই, মচুৰ দাইল, মগু দাইল আৰু চাউল পাৰ্চেচ কৰি পেলাই মই নিজে প্ৰমাণ পাইছোঁ, আৰু সেই একেখিনি সময়তে মই হোলচেল ৰেটত মই মিলাই চাইছোঁ। মিলাই চোৱাৰ পিছত দেখিছোঁ যে পাইকাৰীত মানে ৰেটটো বৃদ্ধি হোৱা নাই তেনেকৈ, কিন্তু বহু ঠাইত কি হৈছে এইটো সুযোগ লৈ পেলাই খুচুৰা বেপাৰীসকলে বহুতো বঢ়াইছে। তথাপি আমি উদ্বিগ্ন এইটো বিষয় লৈ পেলাই মই আমাৰ যোগান বিভাগৰ হেৰিয়া হিচাপে মুখ্যমন্ত্ৰী ডাঙৰ উদ্বিগ্ন, আমাৰ প্ৰধানমন্ত্ৰী উদ্বিগ্ন, আৰু আগন্তুক দিনত মই বিশ্বাসী যিহেতু দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰে যিহেতু আমাৰ বিশ্ব অৰ্থনীতিত ভাৰতক 5ম স্থানত আনিছে, আগন্তুক দিনত 3য় স্থানত আনিব, আৰু 2047ত যিহেতু আমি 1ম স্থান আমি আনিম বিশ্ব অৰ্থনীতিত, গতিকে আমি নিশ্চিতৰ ওপৰত আশাবাদী যে মোদী ডাঙৰীয়াই নিশ্চিতভাৱে এই ক্ষেত্ৰত ব্যৱস্থা লৈছে আৰু ৰাইজো আমি সহায় সহযোগ কৰিব লাগিব। আজি কিছুদিন আগতে আমাৰ ফুড এণ্ড চিভিল ছাপ্লাই বিভাগে গুৱাহাটীৰ কেইখনমান দোকানত ছাডেন ভিজিট কৰি পেলাই তেওঁলোকৰ পৰা কেশমেমো লৈছিলে আৰু তেওঁলোকক ইতিমধ্যে বিহিত ব্যৱস্থা কৰা হৈছে। যিসকল খুচুৰা ব্যৱসায়, কাৰণ পাইকাৰী মূল্যত মানে দাম বাঢ়া নাই, কাৰণ তাত পাইকাৰী মূল্যত তাতে ফলকখন লিখাই থাকে কিমান মাল মজুত আছে, কিমান দাম আছে, খুচুৰাসকলে যিসকলে এনেকুৱা ব্যৱস্থা লৈছে, গতিকে তেওঁলোকে আগন্তুক দিনত যিসকল আজি ধৰক পাইকাৰী মূল্যতকৈ তেওঁলোকে 1 টকা বা 2 টকা বেছি ল'ব পাৰে পাৰ কিলো, তাতকৈ অতিৰিক্ত যিসকলে লৈছে মই নাগৰিকসকলক আহ্বান জনাওঁ তেওঁলোকে কেশমেমো তেওঁলোকে হেৰি কৰক, তেওঁলোকে লওক আৰু কেশমেমো লৈ পেলাই ঠিক ডাইৰেক্ট আহি যাওক, থানালৈ আহি যাওক আৰু এফ আই আৰ লজ কৰক, অট'মেটিকেলি তেওঁলোকে জেলত যাব। কাৰণ কিয় আজি নাই ছাডেন ভিজিট প্ৰয়োজন আছে, নাগৰিকৰ সজাগতা প্ৰয়োজন আছে, কাৰণ কিয় এটা নাগৰিকক যদি কয় এইটো 50 টকা বুলি 50 টকা কেলেই লয় এইটো, কাৰণ কিয় যিটো আমাৰ মানে পাইকাৰী আজিৰ তাৰিখত ফেঞ্চি বজাৰতে হওক বা অন্য ঠাইত পাইকাৰী ফলকখন লিখা আছে, তাত ফলকখন তাত যদি লিখা আছে 32 টকা যদি পাৰ কুইণ্টেল লিখা আছে, তাৰমানে 32 টকা চাউলৰ দামটো, তাতে যদি আমি যদি 1 টকা বা 2 টকা হয় 34 টকা হ'ব পাৰে, কিন্তু 45 টকা যদি লয়, আৰু যদি কাষ্টমাৰে, মই নিজে কাষ্টমাৰ পঠাইছিলোঁ, মই নিজে তেনেকুৱা এটা ল'ৰা পঠাইছিলোঁ, পঠোৱাৰ পিছত মই তোক ক'লোঁ কি তুমি ক'বা যে চাউলটো তুমি তাৰ পৰা কিনি আনিবা আৰু এখন মই ৰচিদ লৈ আনিবা, আৰু ৰচিদ লৈ অনাৰ পিছত মই ব্যৱস্থা কৰিছোঁ। গতিকে তেনেকৈ মই প্ৰত্যেকজন দোকান যাব নোৱাৰোঁ, প্ৰত্যেকজন নাগৰিকে যদি কেশমেমো যদি লয় তাত ৰেটটো লিখাই থাকিব, তেতিয়া আমি একশ্যনটো ল'ব পাৰোঁ বা আমাৰ আৰক্ষী হওক বা আমাৰ জিলা প্ৰশাসনে একশ্যনটো ল'ব পাৰে। গতিকে মই সদা সৰ ৰাইজক মূল্যবৃদ্ধি ৰোধ কৰাৰ ক্ষেত্ৰত এইখিনি সহযোগ কৰাৰ কাৰণে আহ্বান জনাইছোঁ, কাৰণ খুচুৰাসকলত যিটো দাম লৈ আছে সেই দামটো অত্যাধিক লৈ আছে আৰু সেইটো ৰাইজে নিজে সচেতন হ'ব লাগিব। নহয় নহয়, আমি ৰাইজেও দায়ী, আমাৰ ৰাইজেও দায়ী, কাৰণ কিয় এতিয়া আপোনাৰ দোকানৰ পৰা আপুনি যদি 50 টকা কয়, মই যদি কোনো বাৰ্গেনিং নকৰোঁ, পাইকাৰীত কিনি আছে আপুনি 30 টকা, পাইকাৰীত 30 টকা কিনি অনাৰ পিছত আপুনি 50 টকা যদি মই যদি কিনি লওঁ, তো সেইটোতো নিয়ম নহয় যে মই সেইকাৰণে আপোনালোকক কেশমেমখন ল'ব লাগিব। মই যদি কেশমেমখন নলওঁ, মই যদি 50 টকা দি আহোঁ, দি আহি পেলাই মই ঘৰত যদি কওঁ যে মূল্যবৃদ্ধি হ'ল 20 টকা বাঢ়িলে, তো এই ক্ষেত্ৰততো চৰকাৰক সহযোগ কৰিব লাগিব, কাৰণ চৰকাৰখনতো ৰাইজৰ কাৰণে, গতিকে ৰাইজে এই সহযোগ কৰিব লাগিব। মই নিজে 3টাই আমি মাল পাৰ্চেচ কৰি পেলাই, মচুৰ দাইল, মগু দাইল আৰু চাউল পাৰ্চেচ কৰি পেলাই মই নিজে প্ৰমাণ পাইছোঁ, আৰু সেই একেখিনি সময়তে মই হোলচেল ৰেটত মই মিলাই চাইছোঁ। মিলাই চোৱাৰ পিছত দেখিছোঁ যে পাইকাৰীত মানে ৰেটটো বৃদ্ধি হোৱা নাই তেনেকৈ, কিন্তু বহু ঠাইত কি হৈছে এইটো সুযোগ লৈ পেলাই খুচুৰা বেপাৰীসকলে বহুতো বঢ়াইছে। তথাপি আমি উদ্বিগ্ন এইটো বিষয় লৈ পেলাই মই আমাৰ যোগান বিভাগৰ হেৰিয়া হিচাপে মুখ্যমন্ত্ৰী ডাঙৰীয়া উদ্বিগ্ন, আমাৰ প্ৰধানমন্ত্ৰী উদ্বিগ্ন, আৰু আগন্তুক দিনত মই বিশ্বাসী যিহেতু দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিহেতু আমাৰ বিশ্ব অৰ্থনীতিত ভাৰতক 5ম স্থানত আনিছে, আগন্তুক দিনত 3য় স্থানত আনিব, আৰু 2047ত যিহেতু আমি 1ম স্থান আমি আনিম বিশ্ব অৰ্থনীতিত, গতিকে আমি নিশ্চিতৰ ওপৰত আশাবাদী যে মোদী ডাঙৰীয়াই নিশ্চিতভাৱে এই ক্ষেত্ৰত ব্যৱস্থা লৈছে আৰু ৰাইজো আমি সহায় সহযোগ কৰিছোঁ।